বিচাৰো, আমি শান্তিৰ ভাৰত বিচাৰো, শান্তিৰ অসম বিচাৰো, আৰু শান্তিৰ আমি বিটিআৰ বিচাৰো, য'ত আমাৰ মা দেউতা ভাই দাদা সকলো শান্তিৰে থাকিব পাৰো, সকলো নিজৰ আত্মসন্মান লৈ জীয়াই থাকিব পাৰো। আৰু এইখিনি কাম কৰাটো ইমান সহজ নহয়, কাৰণ যোৱা 50 বছৰত স্বাধীনতাৰ এই 75 বছৰত আমাৰ মাজত আমি বিভিন্ন উদ্দেশ্য লৈ কাম কৰিবলৈ যাওঁতে আমাৰ এজনে আনজনক বহুত ভুল বুজাবুজি হৈছে, আৰু কিছুমান অনাগত কি কয় অনাকাংক্ষিত কিছুমান চিটুৱেশ্যন হৈ গৈছে, যিটো কোনোবা ইচ্ছাকৃতভাৱে কৰা নাই হ'ব পাৰে, কিন্তু সি ভাবিব নোৱাৰাত এই কামবিলাক হৈছে, যাৰ কাৰণে সমাজখনত বহুত ক্ষতি কৰিছে। সেইকাৰণে মই এইটোকে আহ্বান কৰোঁ, আমাৰ আজিৰ এফচুৰ নেতৃত্ব আৰু সমাজখনত যিখিনি যুৱচাম আছে, আমি সকলোৱে সকলোকে আঁকোৱালি ল'ব পাৰিব লাগিব, এজনে আনজনক একচেপ্ট কৰিব, মৰম দিব, সন্মান দিব, তেতিয়াহে আমাৰ সমাজখন আগুৱাই যাব পাৰিব লাগিব। সেইখিনি কথাই ক'লোঁ। আৰু আজি এই গান্ধী জয়ন্তীত যিটো মেছেজ এফচুৰ পৰা ইয়াত দিয়া হৈছে কি আমাৰ শান্তিৰ কাৰণে এইটো সদায় অটুট থাকক, আৰু নিখিল বড়ো ছাত্ৰ সন্থাই এই শান্তিৰ বাণীক লৈ সমাজখন যাহাতে সদায় এটা মৰম স্নেহ আৰু সন্মানৰ এনাজৰিৰে আগুৱাই লৈ যাব পাৰে, সেইটোকে কামনা কৰি মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ।